কৃষ্ণ। শংকৰদেৱৰ দিহানাম ঘোষা। শ্ৰীমন্ত শংকৰে ধৰ্ম প্ৰচাৰিলায়ে, মাধৱক লগতে লৈ পাপী উদ্ধাৰিলা, জীৱ নিস্তাৰিলা, ভক্তিৰে বোৱালা নৈ। পদ হৰি নামৰ ৰসে বৈকুণ্ঠ প্ৰকাশে, প্ৰেময় অমৃতৰ নদী। শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলা, ব্ৰহে ব্ৰহ্মাণ্ড ভেদি। ঐ ৰাম ৰাম। শ্ৰীমন্ত শংকৰে ধৰ্ম প্ৰচাৰিলায়ে, মাধৱক লগতে লৈ পাপী উদ্ধাৰিলা, জীৱক নিস্তাৰিলা, ভক্তিৰে বোৱালা নৈ। গোবিন্দৰ প্ৰেম অমৃতৰ নদী, ব্ৰহে বৈকুণ্ঠৰ পৰা। চাৰি পুৰুষাৰ্থ তাহাৰ নিজৰা, হৰি নামে মূল ধাৰা। ঐ ৰাম ৰাম। শ্ৰীমন্ত শংকৰে ধৰ্ম প্ৰচাৰিলে, মাধৱক লগতে লৈ পাপী উদ্ধাৰিলা, জীৱক নিস্তাৰিলা, ভক্তিৰে বোৱালা নৈ। হৰি ভক্তি দান দিয়া জগতক, তাৰিলা সংসাৰ সিন্ধু। হেনয় কৃপালু শংকৰ বিনাই, নাহি নাহি আন বন্ধু। শ্ৰীমন্ত শংকৰে ধৰ্ম প্ৰচাৰিলায়ে, মাধৱক লগতে লৈ পাপী উদ্ধাৰিলা, জীৱক নিস্তাৰিলা, ভক্তিৰে বোৱালা নৈ। হৰি ভকতিৰ পাতিল অন্তহাত, শংকৰে জগত জুৰি। ৰাম নাম ৰত্ন বেহায়া, জগতে চলায়া বৈকুণ্ঠ পুৰি। ঐ ৰাম ৰাম। শ্ৰীমন্ত শংকৰে ধৰ্ম প্ৰচাৰিলায়ে, মাধৱক লগতে লৈ পাপী উদ্ধাৰিলা, জীৱ নিস্তাৰিলা, ভক্তিৰে বোৱালা নৈ। শ্ৰীমন্ত শংকৰ হৰি ভকতৰ, জানা যেন কল্পতৰু, তাহান্ত বিনাই নাহি নাহি নাহি, মাৰ পৰম গুৰু। কৃষ্ণ কৃষ্ণ। শংকৰ আমাৰ শিৰ মুকুট, মাধৱ গলৰ মণি, দুয়ো জনাৰ অমূল্য নাম, হৰি নামৰ বাণী। পদ
কৃষ্ণ ৰূপে দৈৱকীত ভৈলাই অৱতাৰ শংখ চক্ৰ গদা পদ্ম কৰত তোমাৰ পীত বস্ত্ৰে শোভে আতি শ্যাম কলে বৰ কমল লোচন চাৰু অৰুণধৰ সুন্দৰ নাসিকা কৰ্ণে মকৰ কুণ্ডল কণ্ঠ কৌস্তভ শিৰে কিৰীটি উজ্জ্বল আপাদলম্বিত বন মালা জলে গলে শোভে আতি শিৱোৎসৱ হল বক্ষস্থলে চাৰো চাৰি ভুজ জলে আজানুলম্বিত কৰি কৰ সময়ুৰু বতুল বলিত চৰণ কমল যেন নৱ পদ্ম কোশ যাক দেখি ভকতৰ পৰম সন্তোষ প্ৰসন্ন বদনে জলে অলকা তিলক বসুদেৱে দেখিলন্ত অদ্ভুত বালক পৰিদয় প্ৰাণী পাছে কৰিলন্ত তুতি পিতৃক কহিলা প্ৰভু সমস্ত যুগুতি কৃষ্ণ ঘোষা জগতৰে গুৰু তুমি গুণৰে সাগৰ কুসুম্বৰ পুত্ৰ তুমি শ্ৰীমন্ত শংকৰ পদ একদিনা দৈৱ যোগে সত্য সন্ধ্যা মাতি অদ্ভুত বেক স্বপ্ন দেখিলন্ত শেষ ৰাতি একদিনা দৈৱ যোগে সত্য সন্ধ্যা মাতি অদ্ভুত বেক স্বপ্ন দেখিলন্ত শেষ ৰাতি শংখ চক্ৰ গদা পদ্ম চাৰি অস্ত্ৰ ধৰি মহাদেৱে স্কন্দেশ্বৰী আহিয়া মুৰাৰী মুখস্থান দিওঁ মাও বুলিয়া বচন হৰস্কন্দৰ পৰা নামি নাৰায়ণ অভ্যন্তৰে পশি হৰি অন্তৰ্ধান ভৈলা কৈক গৈলা হৰি দেৱী দুনাই নেদেখিলা নিন্দা ভগ্ন হৈ আমাও সজ্জাত বসিয়া কি স্বপ্ন দেখিলো বুলিয়া সন্ত ভাবিয়া
কিনো অদ্ভুত মই দেখিলোঁ সপোন সাক্ষাতে দেখিলোঁ চতুৰ্ভুজ নাৰায়ণ আনন্দে লোতক বহে তনু ৰোমাঞ্চিত দেখে ৰজনীৰ শেষৱাদিত উদিত শয্যাতে যি সত্য সন্ধ্যা মাও উঠি গলা স্বপ্নৰ বৃত্তান্ত সবে স্বামৃত বনাইলা স্বপ্নৰ বৃত্তান্ত শুনি কুসুম্বৰ ভূঞা ইষ্টদেৱ সুমৰিলা আনন্দিত হৈয়া ইটো মহা শুভ স্বপ্ন জানিয়া নিশ্চয় আনন্দে থাকিও দেৱী লোভিবাত নয় কৃষ্ণ ঘোষা শংকৰ মাধৱ আমাৰ গুৰু শাস্ত্ৰ মেলি চোৱা কলি যুগত হৰি নাম শুদ্ধ ভাৱে লোৱা পদ কৃষ্ণৰ চৰণে হৈবে যিমতে ভকতি শুনা সাৱধানে তাক স্থিৰ কৰি মতি বিষ্ণু ভকতৰ সঙ্গে লৈবে প্ৰথমত গুৰু মানি শুশ্ৰূষা কৰিবে ভাল মত লৈ উপদেশ মাধৱক আৰাধিব যতে সুকৃতি মানে কৃষ্ণ তৰ্পিব কৃষ্ণ কথা শ্ৰৱণত শুদ্ধ হৈব মন সৰ্বদায়ে কৰিবেক কৃষ্ণৰ কীৰ্তন কৃষ্ণৰ চৰণ চিন্তিবেক হৃদয়ত আচন্ত ঈশ্বৰ হৰি সমস্ত ভূতত হেন জানি প্ৰাণীক কৰিবা সৎকাৰ তেবে হে কৃষ্ণৰ ৰতি হৈবে তোমাৰ হৰি সেৱা কিছু নাহিকে পয়া আপুনি লৈ অন্তহৰি হৃদয়ত বা আপুনি জীৱৰ সাক্ষী কৃষ্ণ কৃপাময় তাংক এৰি সামান্যক সেৱে দুৰাশয় কৃষ্ণ।